কংগ্রেস বিপিএফৰ বিধায়কৰে ভালোবাসা মুখ্যমন্ত্রীর এআইডিএফে কিমানক বিজেপিক ভোট দিব, কংগ্রেসে কিমানক বিজেপিক ভোট দিব, বিপিএফে কিমানক দিব, এইবিলাকতো প্ল্যানিং আমাৰ তো এক বছৰ আগতে হৈ আছে না, এতিয়া সহায় বিরোধী বিধায়কৰ ভালোবাসায় সহায় কৰিব বিজেপিক। কংগ্রেস বিপিএফ এআইডিএফ সকলোতে আছে মুখ্যমন্ত্রীর পছন্দৰ মানুহ, ভালপোৱা মানুহ। স্বয়ং মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায় গুমর ফাঁক করলে রাজ্যসভার নির্বাচনক লৈ বিজেপির রণনীতি। রাজ্যসভার দুইখন আসনত বিজেপির বিজয় নিশ্চিত, কারণ বিরোধী বিধায়কর মুখ্যমন্ত্রীর ভালোবাসা। কংগ্রেস এআইডিএফ সকলো কোর পৰা কিমান কোনে ভোট দিব গোটেইটো ডিসিশন হৈ আছে, সহায় খুঁজিলে লাভ কি হব? এআইডিএফে কিমানক বিজেপিক ভোট দিব, কংগ্রেসে কিমানক বিজেপিক ভোট দিব, বিপিএফে কিমানক দিব, এইবিলাকতো প্ল্যানিং আমাৰ তো এক বছৰ আগতে হৈ আছে না, এতিয়া সহায় খুঁজিলে কি হব? গতিকে বন্ধু থাকিব ভালোবাসা, কিন্তু ইয়াতে বাই ইলেকশন করে লাভ নহব। পিছে বরাকত মুখ্যমন্ত্রীর রাজ্যসভা নির্বাচন সন্দর্ভত এনে মন্তব্য করার পিছতেই মুখ্যমন্ত্রীর মন্তব্যক লৈ তীব্র প্রতিক্রিয়া বিরোধী দলপতি দেবব্রত শইকীয়া আর এআইডিএফৰ বিধায়ক রফিকুল ইসলামর। কংগ্রেসের 27গৰাকী বিধায়কর ভোটেই লাভ করব কংগ্রেসে। মই আজিও কওঁ যে মোৰ বিধায়িনী দলত, কংগ্রেস বিধায়িনী দলত 27জন আছে, আৰু এই 27জনে কংগ্ৰেছক ভোট দিব। আৰু তেখেতে যদি কাৰোবাক ব্লেকমেইল কৰি আছে, যেনেকৈ যোৱা সময়ছোৱাত বহুত ৰাজনৈতিক ক্ষেত্ৰত ব্লেকমেইল হয়, তেনেকৈ যদি তেখেতে কাৰোবাক ব্লেকমেইল কৰি আছে, সেই কথা মই নাজানো। মুখ্যমন্ত্ৰীক কটাক্ষ কৰি মুখ্যমন্ত্ৰীক মিছলীয়া আখ্যা দিছে এআইডিএফৰ বিধায়ক ৰফিকুল ইসলামে। এআইডিএফৰ আটাইকেইজন বিধায়কেই একত্ৰিত হৈ আছো বুলি মন্তব্য কৰিছে ৰফিকুল ইসলামে। তেখেতে কৈছে এবছৰ আগতে ঠিক ঠাক কৰি থৈছোঁ। এবছৰ আগত তেখেতে মুখ্যমন্ত্ৰী নাছিল, এবছৰ আগত তেখেতে এই পজিশ্যনতে নাছিল, এবছৰ আগত এইটো ইলেকশ্যনে হোৱা নাছিল, সোণোৱাল ডাঙৰীয়াৰ কাৰ্যকাল আছিল, তেতিয়াতো তেখেতে মুখ্যমন্ত্ৰীৰ সপোনতে দৌৰি আছিল, এইবিলাক ৰাজ্যসভালৈ তেখেতৰ ইমান মূৰৰ কামোৰণি নাছিল। গতিকে মিছা কথা ইমান ধুনীয়াকৈ সজাই পৰাই তেখেতে ক'ব পাৰে, এইটো বৰ আৰ্ট তেখেতৰ আছে। আমি 15জন বিধায়ক আছোঁ, 15জন একেবাৰে জেগাত আছে, এতিয়া মুখ্যমন্ত্ৰী ডাঙৰে কি কৈছে এইটো তেখেতৰ ব্যক্তিগত কথা, এইবিলাক কাম তেখেতে কৰিয়ে থাকে, গতিকে তেখেতে এইবিলাক ক'বই। তেখেতে এআইইউডৰ 15জন বিধায়ক ইনটেক আছে আৰু নিজৰ জেগাত একেবাৰে ঠিক আছে। পিছে ৰফিকুল ইসলামে এনে মন্তব্য কৰিলেও এআইইউডৰ ভোট বিজেপিক নালাগে বুলি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই শিলচৰতেই স্পষ্ট কৰি দিছে। কাজেই এতিয়া ৰাজ্যসভা নিৰ্বাচনক লৈও শাসক বিৰোধীৰ মাজত যুক্তিযুদ্ধ আৰম্ভ হৈছে। আৰু তাৰ মাজত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কৰা বিৰোধী বিধায়কৰ ভালোবাসা মন্তব্যক লৈও বিৰোধীত আৰম্ভ হৈছে ব্যাপক জল্পনা কল্পনা। শিলচৰৰ পৰা শীৰ্ষেন্দু সিৰ সহযোগত, গুৱাহাটীৰ পৰা অপূৰ্ব কাৰ্জি, DY 365।